নমস্কাৰ টাইমটোলৈ স্বাগতম জনাইছো মই হিমাক্ষী উৎকট গৰমৰ বাবে এটা হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে সর্বত্ৰে কিন্তু তাৰ সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে বিভিন্ন ৰোগ আহিছে হিটষ্ট্ৰক ইতিমধ্যে দেখত 16000তকৈ অধিক লোক আক্ৰান্ত হৈছে হিটষ্ট্ৰকত আক্ৰান্ত হৈছে 60 জনতকৈ অধিক মৃত্যুমুখত পৰিছে বহু লক্ষণ আছে হিটষ্ট্ৰকৰ আপোনাৰ গাটো যদি সেই লক্ষণসমূহ আছে আপুনিও চিকিৎসকৰ পৰামৰ্শ লওক বহু ব্যক্তি ইতিমধ্যে 60 জনৰো অধিক ব্যক্তি মৃত্যুমুখত পৰিছে সবিশেষ তথ্য দিয়াৰ চেষ্টা কৰিছো যেতিয়া ৰাজ্যত প্ৰচণ্ড গৰম কালিৰ তুলনাত আজি দেখিবলৈ পোৱা গৈছে অধিক বৃদ্ধি পাইছে প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহত এতিয়া অতিষ্ঠ হৈ পৰিছে জনতা অতিষ্ঠ হৈ পৰিছে হিটষ্ট্ৰকত আক্ৰান্ত দেশৰ 16000 লোক আক্ৰান্ত হৈছে হিটষ্ট্ৰকত আক্ৰান্ত হোৱাৰ খবৰ আহি পৰিছে বিভিন্ন প্ৰান্তত 60 জনতকৈও অধিক লোকৰ মৃত্যুৰ খবৰ আহিছে হিটষ্ট্ৰকত মৃত্যুমুখত পৰিছে 60তকৈও অধিক লোক আৰু গৰমৰ বাবে বাঢ়িছে হিটষ্ট্ৰকত মৃত্যুৰ সংখ্যা যিহেতু উৎকট গৰম গৰমৰ বাবে বৃদ্ধি পাইছে মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে আৰু হিটষ্ট্ৰকত আক্ৰান্ত লোকৰ সংখ্যা বৃদ্ধি পাইছে ক্ৰমান্বয়ে ভয়ংকৰ ৰূপত বাঢ়িছে বতাহৰ আৰ্দ্ৰতা শৰীৰৰ উষ্ণতা 104 ডিগ্ৰীৰ ফাৰেনহাইটতকৈ বেছি হ'লেই হিট হ'লেই হ'ব পাৰে ষ্ট্ৰক হ'ব পাৰে হিটষ্ট্ৰক হ'ব পাৰে ইতিমধ্যে কেইবাখনো ৰাজ্যতে বৰষুণ হোৱাৰ পিছতো সৰ্বোচ্চ উষ্ণতা এতিয়াও যথেষ্ট বৃদ্ধি পাইছে বেছি হৈ আছে আৰু অন্ধ্ৰপ্ৰদেশ আৰু ৰাজস্থানৰ প্ৰচণ্ড গৰমৰ বাবে দুজন লোকৰ মৃত্যুমুখত পৰিছে এই মুহূৰ্তত জনাই আছোঁ 1 মাৰ্চৰ পৰা এই পৰ্যন্ত দেশত 16344 জন আক্ৰান্ত হৈছে হিটষ্ট্ৰকত আক্ৰান্ত হৈছে আৰু নেশ্যনেল চেণ্টাৰ ফৰ ডিজিজ কণ্ট্ৰলে প্ৰকাশ কৰিছে এই উদ্বেগজনক তথ্য প্ৰকাশ কৰিছে এই তথ্য আমাৰ নহয় এই তথ্য প্ৰকাশ কৰিছে প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহৰ এতিয়া অতিষ্ঠ হৈ পৰিছে সাধাৰণ জনতা হিটষ্ট্ৰকত আক্ৰান্ত হৈছে 16000তকৈ অধিক লোক ইতিমধ্যে আক্ৰান্ত হোৱাৰ খবৰ আহি পৰিছে আৰু 60 জনতকৈ দেশৰ বিভিন্ন প্ৰান্তৰ পৰা 60 জনতকৈও অধিক লোকৰ মৃত্যু হৈছে কেৱল হিটষ্ট্ৰকত মৃত্যুমুখত পৰিছে গতিকে আপোনাৰো যদি এইসমূহ লক্ষণ আছে আপুনি তৎক্ষণাত চিকিৎসকৰ পৰামৰ্শ লওক যিহেতু অধিক ভয়ংকৰ হৈ পৰিছে এতিয়া পৰিস্থিতি আৰু গৰমৰ বাবে বৃদ্ধি পাইছে হিটষ্ট্ৰকৰ আক্ৰান্ত হোৱা লোকৰ সংখ্যা বৃদ্ধি পাইছে বা হিটষ্ট্ৰকত মৃত্যু হোৱা লোকৰ সংখ্যাও কেৱল প্ৰচণ্ড গৰমৰ বাবে বৃদ্ধি পাইছে গতিকে আপোনাৰো যদি লক্ষণসমূহ আছে জনাই আছোঁ কি কি লক্ষণ থাকিলে আপুনি জানিব যে হিটষ্ট্ৰকৰ আক্ৰান্ত হৈছে উত্তেজিত হোৱা ভ্ৰম বকা অচেতন হৈ পৰা মূৰৰ বিষ হোৱা ঘন আৰু চুটি শ্বাস প্ৰশ্বাস লোৱা ছাল যদি আপোনাৰ শুকাইছে বা ৰঙা পৰিছে তেন্তে আপুনি জানিব আপোনাৰ হিটষ্ট্ৰকৰ প্ৰভাৱ পৰিছে নাড়ী স্পন্দন বাঢ়ি যোৱা অতিমাত্ৰা ঘাম ওলালেও হিটষ্ট্ৰকৰ লক্ষণ কেনেদৰে প্ৰতিৰোধ কৰিব একেৰাহে ৰ'দত আপুনি বহু সময় নাথাকিব যথেষ্ট পানী সেৱন কৰক ৰ'দত বাহিৰলৈ ওলালে ছাতি ব্যৱহাৰ কৰক জহকালি পাতল ৰঙৰ কপাহী বস্ত্ৰ পৰিধান কৰক আৰু ৰ'দত হিট ট্ৰাপ নিয়ন্ত্ৰণ বন্ধ কৰি বেছি সময় আপুনি গাড়ীৰ ভিতৰত নাথাকিব যিহেতু অধিক ভয়ংকৰ হ'বলৈ গৈ আছে পৰিস্থিতি ইতিমধ্যে হিটষ্ট্ৰকত আক্ৰান্ত হৈ 16000তকৈও অধিক লোক আক্ৰান্ত হৈছে হিটষ্ট্ৰকত আৰু 60 জনতকৈও অধিক লোক মৃত্যুমুখত পৰিছে কেৱল হিটষ্ট্ৰকত গতিকে অতি ভয়ংকৰ হৈ পৰিছে পৰিস্থিতি কেৱল গৰমৰ বাবে এই ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে গতিকে আপুনিও এই হিটষ্ট্ৰকৰ পৰা বাচি থাকিবৰ বাবে অত্যাধিক পানী সেৱন কৰক পানীয়ে কেৱল পৰিত্ৰাণ দিব নেমুৰ পানী খাওক ডাবৰ পানী খাওক যথেষ্ট পানী সেৱন কৰক যিহেতু ভয়ংকৰ হ'বলৈ গৈ আছে এতিয়া পৰিস্থিতি বহু ব্যক্তি 16000তকৈ অধিক ব্যক্তি যিহেতু আক্ৰান্ত হোৱাৰ খবৰ আহি পৰিছে হিটষ্ট্ৰকত আৰু 60 জনতকৈও অধিক লোক মৃত্যুমুখত পৰিছে ইতিমধ্যে খবৰ মতে 60 জনতকৈও অধিক লোক মৃত্যুমুখত পৰিছে গতিকে অধিক ভয়ংকৰ হ'বলৈ গৈ আছে পৰিস্থিতি আৰু শৰীৰৰ উষ্ণতা 104 ডিগ্ৰী ফাৰেনহাইটতকৈ অধিক হ'লে হিটষ্ট্ৰক হোৱাৰ সম্ভাৱনা আছে ইতিমধ্যে যিহেতু বৰষুণো পৰিছে কেইবাখনো ৰাজ্যত বৰষুণ পৰিছে কিন্তু বৰষুণ পোৱাৰ পিছতো সৰ্বোচ্চ উষ্ণতা এতিয়াও যথেষ্ট বেছি আছে যাৰ বাবে বহু ব্যক্তি হিটষ্ট্ৰকত আক্ৰান্ত হৈছে গতিকে আপুনিও সাৱধান হওক সতৰ্কতা অৱলম্বন কৰক যিহেতু অধিক ভয়ংকৰ হ'বলৈ গৈ আছে পৰিস্থিতি 16000তকৈ অধিক লোক যিহেতু আক্ৰান্ত হৈছে 60 জনতকৈও অধিক লোক মৃত্যুমুখত পৰিছে হিটষ্ট্ৰকত গতিকে ভয়ংকৰ হৈ পৰিছে পৰিস্থিতি প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহত এতিয়া অতিষ্ঠ হৈ পৰিছে জনতা অতিষ্ঠ হৈ পৰিছে আৰু হিটষ্ট্ৰকত আক্ৰান্ত হৈছে দেশৰ 16000 লোক আক্ৰান্ত হৈছে বিভিন্ন প্ৰান্তৰ পৰা 60 জনতকৈও অধিক লোক মৃত্যুৰ খবৰ আহি পৰিছে আৰু গৰমৰ বাবে বাঢ়িছে হিটষ্ট্ৰকত মৃত্যুৰ সংখ্যা বাঢ়িছে যিহেতু প্ৰচণ্ড গৰম পৰিছে গ্ৰীষ্ম প্ৰবাহ আৰু গৰমৰ বাবে বাঢ়িছে হিটষ্ট্ৰকত মৃত্যু হোৱা লোকৰ সংখ্যা বাঢ়িছে আৰু ক্ৰমান্বয়ে অধিক ভয়ংকৰভাৱে বাঢ়িছে বতাহৰ আৰ্দ্ৰতা বাঢ়া দেখিবলৈ পোৱা গৈছে শৰীৰৰ উষ্ণতা 104 ডিগ্ৰী ফাৰেনহাইটতকৈ অধিক হ'লে হিটষ্ট্ৰক হোৱাৰ সম্ভাৱনা আছে আৰু ইতিমধ্যে কেইবাখনো ৰাজ্যতে যিহেতু বৰষুণ পৰিছে কিন্তু বৰষুণ পৰাৰ পাছতো সৰ্বোচ্চ উষ্ণতা এতিয়াও যথেষ্ট বেছি হৈ আছে আৰু অন্ধ্ৰপ্ৰদেশ আৰু ৰাজস্থানৰ প্ৰচণ্ড গৰমৰ বাবে দুজন ব্যক্তিয়ে মৃত্যুমুখত পৰিছে অন্ধ্ৰপ্ৰদেশ আৰু ৰাজস্থানত আৰু 1 মাৰ্চৰ পৰা এই পৰ্যন্ত দেশৰ 16000
344 জন আক্রান্ত হৈছে হিট ষ্ট্ৰকৰ আক্রান্ত হৈছে 1 মাৰ্চৰ পৰা আৰু নেচনেল সেন্টাৰ ফৰ ডিজিজ কন্ট্ৰোলে প্ৰকাশ কৰিছে উদ্বেগজনক তথ্য প্ৰকাশ কৰিছে গতিকে আপোনাৰ যদি সাধাৰণ লক্ষণসমূহ দেখা পাইছে হিট ষ্ট্ৰকৰ তেন্তে আপুনি তৎক্ষণাত চিকিৎসকৰ পৰামৰ্শ লওক যেতিয়া অধিক ভয়ংকৰ হবলৈ গৈ আছে এটা পৰিস্থিতি বহু ব্যক্তি আক্রান্ত হৈছে হিট ষ্ট্ৰকৰ আক্রান্ত হৈ বহু ব্যক্তি ইতিমধ্যে 60 জন মৃত্যুমুখত পৰিছে কেৱল হিট ষ্ট্ৰকৰ আক্রান্ত হৈ মৃত্যুমুখত পৰিছে 16000 তকৈ অধিক লোক আক্রান্ত হৈছে হিট ষ্ট্ৰকৰ গতিকে পরিস্থিতি অতি ভয়ঙ্কর দিকলৈ গতি কৰিছে আপুনি সাবধান হওক সতর্কতা অবলম্বন কৰক।